এবাৰ আমি গৰিহাগৰৰ পৰিৱেশ দেখুৱাম আমাৰ সাংবাদিক ৰূপম বৰপৰাৰ জৰিয়তে। পদূলিত হেঁপাহৰ ৰঙালী ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে এতিয়া ৰঙালী বিহুটি কাধৰা ব্যাপক প্ৰস্তুতি। ব্যতিক্ৰম নহয় শিৱসাগৰ জিলাও। খেমদে পুখুৰী, চেমনীয়া, হুঁচৰিদলে এনেধৰণে বিহুৰ আখৰা কৰা দেখিবলৈ পোৱা গৈছে। মুঠৰ পৰা এতিয়া উজনিৰ পৰা নামনিলৈকে ৰঙালী বিহুটিক আদৰা ব্যাপক প্ৰস্তুতি চলিছে। এফালে নিৰ্বাচনী গৰম বতাহ আৰু আনফালে আহি পালেহি চেনেহৰ বাপতিহাঁহৰ ৰঙালী বিহু। আৰু মই পোনে পোনে কেমেৰা পাৰ্চন আদ্ৰহিমক বিহুৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া আমি আপোনালোকক দেখুৱালো গৌৰীসাগৰৰ পৰা আমাৰ সাংবাদিক ৰূপম বৰবৰাৰ জৰিয়তে এইদৰে বিহুৰ প্ৰস্তুতিৰ কিছু পৰিৱেশ।